হেল্ল' গাইজ, আজি এটা বস্তু চাবলৈ আহিলোঁ। আমাৰ বন্ধু শেখৰে এখন ড্ৰোন ল'লে, তাকে ড্ৰোনখন অকণমান চাবলৈ আহিলোঁ। এতিয়া এয়া উৰাবলৈ গৈছোঁ, অকণমান উৰাই চাই আহিলোঁ পথাৰত। এইফালে ৰৈ দিয়া, অকণমান লৰালৰিকৈ গৈছাগে। এই দুটা গৈ আছে, চাই এইফালে ঘূৰি দিয়া শেখৰ ঘূৰি দিয়া। এইটো শেখৰে ড্ৰোন লৈ আছে এখন, তাকে এতিয়া আমি এখন ফটো ল'ম আমিকেইটাই। তেওঁলোককো চিনি নাপায় বাৰু, মই চিনাকি কৰি দিছোঁ। এয়া শেখৰ সুমন বৰা, এয়া দেৱাংগনাথ। নমস্কাৰ দেই। নমস্কাৰ। অহাবাৰ ফটোটো দিছে, ফটো দিব। এয়া উৰাই দিয়া, হ'ব। Every night are we paradise seems so far away. Still I try to buy myself some time to get me to that place. All I want is you. Staying up till we want to. Tell you what I bet that we could see it new. ড্ৰোন উৰাই পেলাই ভিডিঅ' ল'লোঁ, ফটো ল'লোঁ। এই ফ্লাছটো অফ কৰি ল'বা দেই। মোক চা, বাটনটো ক্লিক কৰি দিলে ফ্লাছটো মোক ভিডিঅ'টো দি দিবা দেই। হয় হয়, নিশ্চয় দিম তোমাক। কেনেকুৱা লাগিলে কৰিবা, কেনেকুৱা লাগিলে ড্ৰোনখন উৰাই? ড্ৰোনখন ফাৰ্ষ্ট টাইম উৰাইছোঁ, ভালেই লাগিছে বাৰু। ঠিক আছে, ভাল লাগিছে। বাকী কিমান দিনৰ সপোন এইটো? এইটো বহুত দিনীয়া সপোন। এতিয়া পূৰ হ'লগৈ। এইটো যেনে তেনে পূৰা হৈছে আৰু দেই, যেনে তেনে ভালকৈ পূৰা হৈছে দেই। I wanna let go, nothing to